প্ৰণাম জনাইছোঁ আৰু আমাৰ অসম শিল্পী সমাজৰ হৈ মই সকলোকে ধন্যবাদ জনাইছোঁ ইয়াত একগোট হোৱাৰ বাবে। এই এটা বৃহৎ প্ৰচেষ্টাত আমি একেলগ হৈ আছোঁ। সকলো সংগঠন সকলো প্ৰতিনিধি আহিছে, ইয়াৰ লগ হৈছে লগাখিলত। মই তেজপুৰৰ পৰা আহিছোঁ, মোৰ কলাগুৰু ফেষ্টিভেল কৰিছিলোঁ মই যোৱা দুদিন তাত, আৰু যথেষ্ট কষ্ট হ'ল, তথাপি আহিলোঁ মই। আৰু এই প্ৰতিবাদ এইটো আচলতে আমাৰ অধিকাৰ আছে, আমাৰ এই প্ৰতিবাদ কৰাৰ যিখন আইন জাপি দিব খুজিছে আমাৰ ওপৰত, যিখন তাৰ মই বিভিন্ন সময়ত বিভিন্ন মঞ্চৰ যোগেদিও প্ৰতিবাদ কৰিছোঁ, এটা কামৰ যোগেদি প্ৰতিবাদ কৰিছোঁ, পলিটিক্স নকৰিবা বন্ধু। চ' আমাৰ লগত এই পলিটিক্স নচলিব আমাৰ লগত। আৰু বছৰে বছৰে দেখি আহিছোঁ বিভিন্ন পাৰ্টি বিভিন্ন প্ৰতিনিধি, আমি এই পাতি দিয়া প্ৰতিনিধিয়ে আমাৰ ওপৰত অত্যাচাৰ কৰি আহিছে, অনাচাৰ কৰি আহিছে। এই অত্যাচাৰ আমি শেষ কৰিব লাগিব, কাৰণ চৰকাৰ ৰাইজে বনায়, ৰাইজে ভাঙিব পাৰে ইচ্ছা কৰিলে। সেইখিনি শক্তি আমাৰ হাতত আছে। চ' সেই শক্তিখিনি এতিয়া দেখুওৱাৰ সময় আহি পৰিছে, প্ৰয়োজন আহি পৰিছে, আৰু তাকে আমি দেখুৱাম। আৰু মই বেছি কথা নকওঁ, গানৰ মাজেৰে সংগীতৰ মাজেৰে এই প্ৰতিবাদ মই দেখুৱাই থাকিম, আৰু মই সদায় আপোনালোকৰ লগত থাকিম, আপোনালোকৰ হকে কাম কৰিম। জয় অসম। অকণ গাই দিব দিছে। পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু, দুবেৰ দুসাঁজ ভাত খুটি খুটি খাওঁ। পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু, জাতিৰ মাটিৰ গান গুণগুণাও। পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। মানুহৰ লগত পলিটিক্স নকৰিবা, নিজৰ লগত কৰা।